প্লিজ দোস্ত, আজি আকৌ আহিছোঁ আপোনাৰ মাজলৈ। মই কালি ধেমাজি ডিষ্ট্ৰিক্ট ডিমুৰ ৰাজত হেৰি ৰাজ দেখাইছোঁ, কিন্তু গোটাই ভিডিঅ'টো দিব পৰা নাই দীঘলীয়া হ'ব কাৰণত। কিন্তু ৰাজা ৰাণী কিবা কিবি এইবিলাক দিব পৰা নাই, দোকান হেৰি চেৰি দিছোঁ এইবিলাক। এতিয়া মানুহ চাই কেনেও ভাল লগা নাই যে ৰাজা ৰাণী দিব পৰা নাই, মোৰো ভাল লগা নাই। এতিয়া নেক্সটত মই আজি এই ভিডিঅ'টো এৰিছোঁ, ৰাজা ৰাণী আৰু কিবা যিবিলাক হেৰি আছে ছবি আছে সব গোটাইখিনি দিছোঁ, আপোনালোক চাই থাকিব। এইকাৰণে নেক্সট ভিডিঅ' আজি মই এৰি দিম, আপোনালোক চাই থাকিব। আৰু আজিটো ভিডিঅ'টো একদম পুৰা হেৰি জমডিং হ'ব আৰু। প্লিজ দোস্ত, একদম লাষ্টলৈ চাই থাকিব আপুনি ভিডিঅ'টো, আপুনি চাই থাকিব কেনে হয় আপুনি কমেণ্টত জনাব। মই নেক্সটত আৰু ভিডিঅ' এৰিম, আপুনি মৰম কৰিলে সহায় কৰিলে আৰু ভাল ভাল ভিডিঅ' এৰিব পাৰি। মই নতুন হয়, আপুনি অলপ মৰম কৰিব। নমস্কাৰ, ৰাইজলৈ শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ। আমাৰ মাজৰবাৰীৰ ৰাস উৎসৱৰ আমাৰ অন্তিম সময়। আজি আমাৰ সকলো ৰাইজলৈ মই শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ যে আজিও আমাৰ ৰাসখন চাবলৈ বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে। ধেমাজি, ডিব্ৰুগড়, তিনিচুকীয়া সকলো ৰাইজ জনাই সকলো ৰাইজ আমি একেলগত মিলা প্ৰীতিকে মেলাখন চাই ৰাইজে এনেকুৱা ভাল লাগিছে। এনেকুৱা মেলা আমাৰ অসমৰ বিখ্যাত হৈ আছে। এখন মেলাত ৰাধাকৃষ্ণ ৰাসলীলা চাবলৈ এইটো চাক আমাৰ মূৰ্তি সকলো ধৰণৰ দাদা এনে কুমুৰ্তিত আছে না আপুনি কুমুৰ্তি? অঁ, কুমুৰ্তি মানুহ হয়, এইকাৰণত লগ পাইছোঁ মই, এইকাৰণত লৈছোঁ লগত। দাদাজনীক লগ পাই কেনে বহুত মৰম কৰিছে। দাদাজনী ইয়াৰে হয়, দাদাজনীয়েও ইউটিউবাৰ কৰে, মোক লগ পাই কেনে বহুত হেল্প কৰিছে, মৰম দিছে, লৈ যায় কেনে চাহ খুৱাইছে, তামোল খুৱাইছে। আৰু দাদাজনী ইমান মৰম কৰিছে, দাদাজনী কুমুটিত হয়, ইয়াৰে দাদাজনীক লৈ কেনে ঘূৰি আছোঁ। দাদাজনীয়েও ইউটিউবাৰ, এইকাৰণে মোক অলপ মৰম কৰিছে, ধুবুৰীৰ পৰা আহিছোঁ বুলি কৈছে, কৈছোঁ কাৰণত মৰম কৰিছে। এইবিলাক মানুহে নাচায়, ভিতৰত কোনো প্ৰৱেশ কৰিব নোৱাৰে, চবে প্ৰৱেশ কৰিব নোৱাৰে। ভগৱান তেখেতক আমি সেৱা কৰি আমাৰ মনৰ আনন্দ পাওঁ, এনেকুৱা আনন্দ লাগে যাতে স্বৰ্গত আমি উঠিছোঁ, এনেকুৱা হৈছে। আমাৰ ৰাইজ কিমান সমজং, ৰাতি হ'লে আমাৰ কিমান মানুহ ইয়াত জমা হয়, গোট খায়, এইটো অসম বিখ্যাত জানে। অসম বিখ্যাত ভাল না, আপোনাৰ ভালে আছে না আপুনি? আপোনাৰ কেনেকুৱা লাগিছে চাই কিনে? চাই কেনে ধুনীয়া লাগিছে, ভিতৰত চবে নসোমাই, বহুত মানুহে নাজানে যে ভিতৰত আৰু আছে। এতিয়া আমি ইয়াৰ পৰা নামি আছোঁ,
সিঁড়ি দি চাব ভন্টি করবার আছে আমি লিডু হ্যাঁ লিডু চাই কেন ভাল লাগিছে না থ্যাংক ইউ আপনি ব্লগ করেছেন নাকি হয় ডিবুত যোৱা নাই আপনিও বলা নাই কি আপনিও বনাই নাকি নাকি আপনার চ্যানেলটা মোক দিব লিঙ্ক আর মোক আপনার দিন চ্যানেল লব পারি সব বাইরে ধরল আছে এইবিল বহুত হেভি আর বহুত দীঘল হব আর নাচাও বহুত ঘুরিলু এটা গাড়ি দিয়ে যাব লাগিব রাতে হল মই দূরের আছো ধুবরীর আর মই ইমানতে সামনে তুলছি আপনার জন্য নতুন হয় সাবস্ক্রাইব করব আর জনে সাবস্ক্রাইব করা আছে লাইক করব প্লিজ আপনি মরম দিলে আমি আরও আগবাড়ি যাব পাৰিম।